আজি প্ৰণৱ বৰ্মনে এটা ৰাতিপুৱাই ফেচবুকত কবিতা দিছিলে। কবিতাটো বৰ সুন্দৰ কবিতা। নাকান্দিবা প্ৰিয় নাৰী, নাকান্দিবা প্ৰিয় নাৰী, জলফাই পাতবোৰ ৰঙচুৱা হ'লেও কাইলৈ সূৰ্যোদয় হ'ব। প্ৰশমিত মেঘাল আকাশৰ কলচীয়া নাওবোৰ সূৰ্যৰ চহৰলৈ গুচি যাব। উভতি আহি যুদ্ধৰ বুকুৰ পৰা তৰোৱাল দলিয়াই তেজ ধুই ধুই তোমাক চুমা খাম। তোমাৰ বুকুত মোৰ ওঠ নাক গুজি দিম, নাভিত এৰি দিম শ্বাস। নাকান্দিবা প্ৰিয় নাৰী, তোমাক লৈ যিজোপা গছৰ ছাট প্ৰথম দৃষ্টি বিনিময় কৰিছিলোঁ তালৈকে যাম। চৰাই এটা কম, বসন্তক লৈ আনা পৃথিৱীলৈ। যুদ্ধৰ অনাগত উষ্ণতাৰ সকলো অসুখী তোমাক লৈ শৈশৱৰ নৈখনলৈ যাম। মাছ আৰু শামুক আৰু পানী কাউৰীয়ে পৃথিৱীৰ প্ৰথম ৰহস্যটোত উন্মোচন কৰিছে তোমাক লৈ, তোমাক লৈ। জীৱনৰ পাৰঘাটে সোণালী নাওখন বিচাৰিম, নাৱৰীয়া হৈ পাৰ কৰা নাও। নাকান্দিবা প্ৰিয় নাৰী। এতিয়া যুদ্ধ চলিছে, এই যুদ্ধ জানো চিৰকাল চলিব? এতিয়া ধোঁৱা উৰিছে, এই ধোঁৱা জানো চিৰদিন নবৰিব? থাকিব ঘৰৰ মুধচ। এতিয়া গুলীয়াগুলীৰ শব্দত চুমুৰি এটা কঁপিছে, মানুহে জানো পাহৰি যাব গান? মানুহে কিয় দিব ইমানকৈ মৃত্যুক চল? মৃত্যুৰ চনত ফালি উভতি যাবলৈ সাজু হৈছে সৈনিকৰ দল। নাকান্দিবা প্ৰিয় নাৰী। এদিন প্ৰেমৰ ওচৰত